নমস্কাৰ বন্ধুসকল, মই আকাশ, আপোনালোক আজি মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। ডব্বুলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আজি ভিডিঅ'টো আমি কথা পাতিব গৈ আছো কৰোণা ভাইৰাছে যিহেতু এতিয়া গোটেই পৃথিৱীত মহামাৰীৰ সৃষ্টি কৰিছে, এই আমেৰিকা, ইটালী নিচিনা দেশত। তো বহুতে কৈছে যে এইটো ইণ্ডিয়াত, মানে ইণ্ডিয়াত ইমান ফাষ্টলি এইটো যাব, কোভিড-19ৰ এটেক, মানে মানুহ ইমান আক্ৰান্ত হোৱা নাই কেলে। তো বোলো আজি আমি সেইটোৱে ডিছকাছ কৰিম, ইণ্ডিয়াত কেলে ইমান এটা, মানে এইটোৰ প্ৰভাৱ পৰা নাই। তো বোলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট অফ অল আমি জানো যে কৰোণা ভাইৰাছটো চাইনাৰ পৰা উৎপত্তি হৈছিলে, চাইনাৰ পিছত ইটালীত দ্ৰুতগতিত বাঢ়িছিলে, তাৰপিছত তাতে বহুত মানুহৰ মৃত্যু হ'ল। এতিয়া আমেৰিকাত হৈছে কৰোণা ভাইৰাছ পূৰা দ্ৰুতগতিত বাঢ়ি গৈছে। এতিয়ালৈকে কৰোণা ভাইৰাছত 245,000 প্লাছ পিপল এফেক্ট হৈছে ইউ এছ এত, আৰু ইণ্ডিয়াত এতিয়ালৈকে 2,300 প্লাছ পিপল এফেক্ট হৈছে। আৰু মানুহ বহুতে কৈছে ইণ্ডিয়াত, ইণ্ডিয়াৰ পপুলেশ্যন হৈছে 130 crores আৰু ইউ এছ এ পপুলেশ্যন হৈছে অনলি 33 crores। তো মানুহে এইটো কেলে, আৰু বলক এতিয়া পইণ্টকেইটা আমি শুনো। ফাৰ্ষ্ট এইটো ক'লো যে ইণ্ডিয়াত BCG নামৰ এটা ভেকচিন আছে যোনটো দিয়া হয়, আৰু এইটোৱে হৈছে BCG ভেকচিন। BCG ভেকচিনটো টিউবাৰকুলোচিছৰ, মানে ৰখাবলৈ দিয়ে, আৰু এই ভেকচিনটো গভৰ্ণমেণ্টে প্ৰভাইড কৰে। আৰু এইটো ইণ্ডিয়ান গভৰ্ণমেণ্টৰ নেশ্যনেল পলিচি হয়, আৰু এইটো গভৰ্ণমেণ্ট হস্পিটেলত দিয়ে, আৰু ল'ৰা ছোৱালী জন্ম হোৱাৰ পিছতে এই ইনজেকশ্যনটো দিয়া হয়। যোন ল'ৰা হ'ব ছোৱালীক চবকে দিয়ে এই ইনজেকশ্যনটো, গভৰ্ণমেণ্টৰ ফালৰ পৰা ফ্ৰী হয় এইটো। আৰু বহুত চাইণ্টিষ্টে কৈছে যে এই ভেকচিনটো যোনবিলাক কাণ্ট্ৰিত, মানে এইটো নিদিয়ে ল'ৰা ছোৱালীবিলাকক, সেই কাণ্ট্ৰিবিলাকত মানে কৰোণা ভাইৰাছটো অকণমান বেছিকৈ এফেক্ট কৰিছে মানুহবিলাকক। তো এই আৰু ভাবি, মানে ভবা হৈছে যে ইণ্ডিয়াত এইটো দিয়াৰ কাৰণে এতিয়ালৈকে ইণ্ডিয়াত ইমান এফেক্ট দিব, যিহেতু ইয়াত দেখিছে আমেৰিকা, ইটালী এনেকুৱা দেশত এই ভেকচিনটো নিদিয়াৰ ফলত কৰোণা ভাইৰাছ বেছিকৈ হৈছে। ভাৰতত আৰু জাপানত ইমান দেখা নাই। আৰু যেতিয়া ছাৰ্চ ভাইৰাছ হৈছিলে তেতিয়া এই BCG ইনজেকশ্যনটো দিছিলে, মানে মানুহক, মানে এইটো দি ভাল কৈছিলে ছাৰ্চ ভাইৰাছটো। ছেকেণ্ড পইণ্ট হৈছে ইণ্ডিয়া ডিপেণ্ড হয় ডমেষ্টিক টুৰিজিমত, আৰু বেলেগবিলাক কাণ্ট্ৰি ডমেষ্টিক টুৰিজিমৰ ওপৰত ডিপেণ্ড নাথাকে, বিকজ সিহঁতৰ ওচৰত বহুত পইচা থাকে কি বেলেগ, সিহঁতি বেলেগ জেগাত মানে এক্সপ্ল'ৰ কৰিবলৈ যায়, তেনেকুৱা USA-CSA, সেইকাৰণে তাত কৰোণা ভাইৰাছটো বেছি হৈছে, বিকজ তাত বহুত বেলেগ কাণ্ট্ৰিৰ পৰাও, মানে বেলেগ সেইবিলাক কাণ্ট্ৰিলৈ যায় য'ত, আৰু সেইবোৰ চব ডেভেলপ কাণ্ট্ৰি হয়, ইণ্ডিয়া এতিয়া ডেভেলপিং কাণ্ট্ৰি হয়, সেইকাৰণেও হ'ব পাৰে। তাৰপিছত এতিয়া হৈছে থাৰ্ড পইণ্ট হৈছে জিঅ'লজিকেল লোকেশ্যন। ইণ্ডিয়া ফ্ৰম এফালৰ পৰা ইণ্ডিয়া হিমালয়ান মাউণ্টেইনছেদি কভাৰ হৈ আছে, আৰু আনাডাৰ, মানে নেক্সটটো হ'ল ওচেন, তলফালে ওচেনেদি কভাৰ হৈ আছে, আৰু ছাইডত যোন দুখন কাণ্ট্ৰি আছে ইণ্ডিয়াৰ মাজত, আৰু ছাইডত বাংলাদেশ আৰু পাকিস্তান আছে, সেইবিলাক সেইকেইখন কাণ্ট্ৰি ইমান ডেভেলপ নহয়, সেইকাৰণে তাত ইমান মানুহ নাহে, মানে বাহিৰৰ পৰা, ইয়াৰ পৰা গ'লেও, ইয়াৰ পৰা বাহিৰত কাম কৰিবলৈ যায় কিন্তু বাহিৰত ইয়াৰ পৰা মানুহ নাহে এইকেইখন কাণ্ট্ৰিলৈ। তো সেইকাৰণেও কৰোণা ভাইৰাছটোৱে ইমান এফেক্ট কৰিব পৰা নাই ইণ্ডিয়াত। আৰু চাইণ্টিষ্টে কৈছে যে ইণ্ডিয়াত গৰমৰ কাৰণেও নহ'ব পাৰে, বিকজ ইণ্ডিয়া আৰু UK-ত, য'ত ইণ্ডিয়াত ফেব্ৰুৱাৰী মাহত দিল্লীত 20 degrees Celsius হায়েষ্ট হয়, আৰু তেতিয়া ইউনাইটেড কিংডমত অকল 9 degrees Celsius হায়েষ্ট হয়, সেইকাৰণেও কৰোণা ভাইৰাছ ইণ্ডিয়াত নিবিয়পি, মানে নহয় পেলাই ইউনাইটেড কিংডম সেইবিলাক, মানে ইউৰোপীয়ান কাণ্ট্ৰিত বেছি হৈছে, বিকজ তাত ঠাণ্ডা বেছি, কাৰণে সেইটো কাৰণেও হ'ব পাৰে। আৰু ফ'ৰ্থ নম্বৰটো হৈছে লকডাউন। ইণ্ডিয়াত 21 দিনৰ লকডাউন দিয়া হৈছে, 14 তাৰিখলৈকে ইণ্ডিয়া এতিয়াও বন্ধ আছে, আৰু ইয়াত বহুত, মানে পাব্লিকে বহুত হেল্প কৰিছে এইটো কৰোণা ভাইৰাছৰ কাৰণে। কৰোণা ভাইৰাছ দেখি চব পাব্লিক বহুতে নাই অহা, আৰু দুটামান কেচ এৰি পেলাই আনন্দ বিহাৰ আৰু নাজামুদ্দিন কেচটো দিল্লীৰ, সেইকেইটা বাদ দি বাকী চবে কপৰেট কৰিছে এইটো লকডাউনত, ফ'ৰ্থ হৈ গ'ল, সেইটো কাৰণে ইমান কেচ অহা নাই এই দুটা, মানে নাজামুদ্দিন কেচটো এৰি পেলাই তাতে ওলাইছে কৰোণা ভাইৰাছৰ, বেলেগ ইমান ৰেপিডলি বঢ়া নাই। 5 নম্বৰটো ক'বলৈ গৈছোঁ, ভয় কৰিব নালাগে, লেছ টেষ্টিং কিট। ইণ্ডিয়াৰ ওচৰত ইমান টেষ্টিং কিটেই নাই যে সিহঁতি চেক কৰিব পাৰিব গোটেই ইণ্ডিয়াৰ পপুলেশ্যনক, আৰু এইটো
পচিবলো নহয় ইমান চেক কৰিবলৈ, বিকজ বেলেগ ডেভেলপ কাণ্ট্ৰিবিলাকত নৰ্থ ছাউথ কোৰিয়াত ডেইলি 10,000-15,000 মানুহৰ টেষ্টিং চেকিং কৰে যে কৰোণা ভাইৰাছ আছে নে নাই। খালি ইণ্ডিয়াৰ ওচৰত সিমান ইকুইপমেণ্টে নাই যে সিহঁতি কৰোণা ভাইৰাছ চেক কৰিব। ইণ্ডিয়ান গভৰ্ণমেণ্টে অকল যোনবিলাক মানুহক চেক কৰিছে, যোনবিলাক ট্ৰেভেল হিষ্ট্ৰী আছে, যেনেকৈ বাহিৰৰ পৰা আহিছে বা বাহিৰত কাম ইণ্ডিয়া বাহিৰৰ পৰা আহিছে বা ইণ্ডিয়াৰে বেলেগ ষ্টেটৰ পৰা আহিছে, অকল সিহঁতক বেছিকৈ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিছে চেক কৰাত বেলেগক। তো সেইকাৰণেও ইমান কেছ ওলোৱা নাই। তো ইণ্ডিয়ান গভৰ্ণমেণ্টে অৰ্ডাৰ দিছে ইউএছএ টেষ্টিং কিটৰ কাৰণে আহিব চাগে মানে কেইদিনমানৰ পিছত। সেইটো মেইন এণ্ড মেজৰ হয়, যোনটো ইণ্ডিয়াত ইউথ পপুলেশ্যন বেছি আছে, মানে 20+ আৰু 60 below 20 above অৰ পপুলেশ্যন বেছি আছে। সেইটো কাৰণেও কৰোণা ভাইৰাছে এফেক্ট কৰিব পৰা নাই, বিকজ এইবিলাক যোনবিলাক ইয়ং ইউথ হয় সিহঁতৰ ইমিউন চিষ্টেমটো ভাল থাকে, আৰু ইমিউন চিষ্টেমটো ভাল থাকিলে কৰোণা ভাইৰাছে ইজিলি এফেক্ট কৰিব নোৱাৰে। আৰু ইণ্ডিয়াত অনলি 10-15%হে বুঢ়া মানুহ, মানে অ'ল্ড এজ যোনবিলাক এবভ 60 বা 70 above আছে, আৰু সেইবিলাক নহ'লে ল'ৰা ছোৱালী below 10 years আৰু যদি কোনোবা আগৰ পৰাই বেমাৰত ভুগি আছে তেনেকুৱা মানুহবিলাককহে কৰোণা ভাইৰাছে ইজিলি এফেক্ট কৰিব পাৰে, নহ'লে ইমিউন চিষ্টেমটো হেভি থাকিলে আপোনাৰ এফেক্ট কৰিব নোৱাৰে। সেইকাৰণে COVID-19 এতিয়ালৈকে স্প্ৰেড হওক ইমান স্প্ৰেড হয়। আৰু এইটো 7th, last and final পইণ্ট, যোনটো ইণ্ডিয়া এখন ৰিলিজিয়াছ কাণ্ট্ৰি হয় আৰু চবে ভগৱানক বিলিভ কৰে ইণ্ডিয়াত। তো বহুতবিলাক চাইণ্টিষ্টে কৈছে যে ইণ্ডিয়াৰ মানুহবিলাকে য়োগা কৰে, মেডিটেশ্যন কৰে, আৰু এইটো কৰিলেও মানে মানে এইটো ফেক্ট হয়, ইমান প্ৰুফ হোৱা নাই যে মেডিটেশ্যন আৰু য়োগা কৰিলেও আপোনাৰ ইমিউন চিষ্টেমটো ষ্ট্ৰং হয়। এইটো কাৰণেও হ'ব পাৰে কৰোণা ভাইৰাছ মানে স্প্ৰেড হোৱা নাই ইণ্ডিয়াত সেইকাৰণে। আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু নতুনকৈ যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। বাই বাই।